আউটপোস্ট সহযোগ কৰিছে প্ৰতিটো দিনৰ প্ৰস্তুতি বিক্স ফার্ম বিস্কিট অলপ সোৱাদত হেপাহ নপলায় এই সোৱাদৰ ভাগ নহয় নতুন কুৰকুৰে মাল্টিগ্ৰেইন ডাইল কৰ্ণ ৰাইজ আৰু ৰাগীৰ উপকাৰ সুস্বাদু মছলা আৰু বনৌষধিৰ সৈতে কুৰকুৰে খুল খাই যদি মাল্টিগ্ৰেইনো সুস্বাদু হৈ উঠে মানুহৰ ভাগ্যৰ চকৰি ঘূৰে মানে মেকআপ ল বেটা ৰহ মুঠতে ছাৰক সখী যা মই হম সেইটো খাটাং মূৰ্খ দৰাৰ লগত যাবলৈ সেইখন থানাৰ ফালৰ পৰা ৰিকুৱেষ্ট কৰি দিয়া কথা ভাবিছো VIP এটাকে 4000 মান টকা দি দিওঁ নেকি এইটো বেয়া নহব চবে 500 কে দিব লাগিব আৰু হৈ যাব মানুহ হিচাপ ৰব আপুনি মই সুস্মিতা কমকে যাম বুলি হৈছে কিহৰ কাৰণে 500 টকাটো দিব লাগিব পইচা কথা নাছে অ ইমান গম পইচা মোক চেপা চেপাতকে যাম বুলি উলিয়া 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 পইচা উলিয়াই ঐ কিকেইটা তোৰ বাকীকেইটা বা পইচা উঠাই লওঁ নেকি ন যাচোন যা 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 দে পইচাটো দে পইচাটো দে পইচা আজি গমটো ইমান বেছি পৰিছে 500 টকাখন দে মই ধুনীয়াকৈ বেচি দিম তোক কৈছো আমাৰ কইনাজনী ঘৰটো ক'ত আছিলে চা তোৰ পকেটত আছে চাওঁ খোৱাত উঠাই দিবি পইচাটো দে অৱশ্যে নহয় এনে গম লাগি আছে শিয়ালৰ বুদ্ধি ইয়াৰ এই ফেনটো কিয় অফ কৰি দিছা পইচা দিয়া এতিয়া থানাৰ ফেন লওঁতেও আমি পইচা দিব লাগিব এ বাকলি ছাৰক গিফ্ট কিনিব নালাগিব জানো 500 টকা দিয়া আইও এজনী ওখ হৈছে চা মণি বাহানগৰ খোলজনীয়ে দেখোন আজি একে ৰঙীন বৌতি লগা বেয়া লাগিছে ধুনীয়া লাগিছে মেকআপটো অকণমান কমাই লোৱা ক'তা মেকআপ ঘঁহাই নাই ধূলি পাউডাৰ অকণ ঘঁহিছো তোমাৰ মোৰে ৰংটো মিলিব লাগিব নহয় মিলোৱাচোন অকণ এ আপুনি কলা হ'ল মই কি কৰিব লাগে হাই এজনী বিয়া ঘৰত যাৰ তাৰ লগত কথা পাতি নাথাকিবা দেই ল'ৰাবোৰে চাই থাকিব মোক সেইটোৱে ভাল নালাগিব কিবা এই ছাৰ মোলৈ যাওঁ আছো কথা এটা পাতি অৱশেষত এছআই ছাৰৰ বিয়াখন হ'ল অৱশেষত কেৰাহীত মাংস সিজিল আৰু ক'ব ইচ্ছি নাপায় আচ্ছা এছআই ছাৰ বিয়া আপুনি ফুটিহে ক'ব লাগিছে আপুনি যে মনটো দুখ দুখকে হাঁহ অলপ নৰালগা নহয় মোহন আজি এছআই ছাৰৰ বিয়া নহৈ মোৰ বিয়া হ'ব লাগিছিল কিমান ফুটি লাগিলে ভাবিলেই ভাল লাগে অ কিন্তু নহ'ল কাৰণ টপা কপাল যে আৰু বেয়া লগা নাই আপোনাৰ এই পোৱালীটোৰ লগত আপুনি বিয়াৰ কথা পাতি আছে হা ও ছাৰ ও ছাৰ গাড়ী আহিল আহিল যা সবকে মাতি দে যা এই ৰবা বাই বাইদেউ এইটো কি কি নো আনিছো এইটা ভালকে ওলা কৈ
মণি আগত উঠা, এই আপুনি ক'ত উঠা? মই কৰিছোঁ, খুলি দিয়কচোন। চকাৰ পৰা ফুট এটা লৈ লোৱা বমি নহয় মণি। বেটাৰীটো বহি গল, গাড়ীখন ধাক্কা মাৰিব লাগিব। ঠেলিব লাগিব বল, নাম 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 দে, মাইকী মানুহ কেইজনী থাক, বাইলুঙা ঠেলিব লাগিব। আপুনি হে দে দে ঠেল ঠেল কি হল ছাৰৰ বিয়া? ঐ কি সপোন, দিনতে হব দেখিছে, ফলিয়াই যায় ফলিয়াই যায়। হেই মানুহ মাৰি দিব দেই আপুনি, বৰ আচৰিত সপোন দেখিলো দেই। সঁচাই আকৌ ছাৰৰ বিয়া হৈ গ'ল নেকি? ভাবি লোৱাত কি আপত্তি, যুগ্ম জীৱনৰ অলেখ শুভকামনা থাকিল ছাৰ। কি ৰাস্তাবিলাকত ধূলিবিলাক হৈছে, পিন্ধিব নোৱাৰি, ধূলি লাগিয়ে যায় নহয়। মই জোতাযোৰো পিন্ধিব নোৱাৰো নহয়, তালুখন ভমক ভমক মাৰে। ঐ তই যে ভিতৰত চেণ্ডেল চাফা কৰিছ, কিনো হব? কিনো হব, গোটেইখন যে ধূলিময় কৰিলি। নহয় দে, নহয় মাৰিবলৈ আহিছ হা, সেই ঝাৰু দিয়া মানুহে গম পাই কিমান কষ্ট এইবোৰ কামত। তই এনেকৈ কৈছ যেন মই কিবা ডাঙৰ অপৰাধেই কৰিছো। অ কৰিছ, এই ৰাতিখন চেণ্ডেল চাফা কৰি কলৈ যাওঁ? এই মোৰ আঠাইত কাম আছে। কি কাম? কামৰ কথা বাদ দে, মোৰ অকণমান দেৰি হব পাৰে, ভাত থব নালাগে, আৰু বেছি দেৰি হলে মই থাকি দিম। নহয় কলৈ যাওঁ কথাটো কৈ থৈ যা, কাম আছে। কি কাম? মই পাগল হৈ যাম দে, মানুহে ইমান কাম কৰিব পাৰে নেকি? ভাত ৰন্ধা, ঘৰ ঝাৰু দিয়া, এই মহাৰাণীক সময়মতে চাহ দিয়া। অ ভাত হ'ল নে বিকাশ? ভাত হ'ল নে? ক'ত যাব আৰু, শৰ্মা দোকানীখন মদ খাবলৈ যায়, বেলেগ কি? ৰবচোন দেই, আপুনি কেতিয়াৰ পৰা গেলামত আহি হল হে, লোকৰ ৰুমত গৈ গৈ সদায় মদ খাই যে ধ্বংস হৈ গল মানে ন? এই ফটুৱা কথা নকবা হে, মই সেইবিলাক ধান্দাত নাযাওঁ। তেনেহলে কি ধান্দাত যাওঁ নকওঁ কেলে? মই ফুটবল খেল চাবলৈ যাম ৰাছিয়া। নহয় চমনে ঘৰত, তাত দুটা টীম মাতিবনে বাৰু? তুমি পাগল হৈছা, যোৱা চমনে ঘৰত টিভিত চাম। ঘৰত এইটো মানে পাৰ বাকচ ঠাণ্ডা, সন্মুখত টিভিটো লগাই লৈ ফ্লৰত বহি। আইঐ দেহি, চিটুৱেশ্যনটো জানেই যে, নিজেও সেই একে প্ৰকৃতিৰ হে, কথা কি ফালৰি কাটি যোৱা। আচলতে মানে ফুটবল খেলখন অকলে চাই ভাল নালাগে, চাৰি পাঁচজন মিলি চালে ভাল লাগে। মই যে সমতা ঘৰত যাম, আৰু দুজনমান বেলেগৰ পৰা আহিব, দে আহিছো দে। অ এইটো গলে হয় দে, ফুটবলে দেখিছো মানুহবিলাক বলিয়া কৰি মাৰিব, বোলা আমিও ফিল্ডত যাওঁ, বোলা খেলোগে। এ খেলিব নালাগে, টিভিত চাওক। ৰশ্মি উঠা, বোলো উঠা। এ ৰশ্মি, ৰশ্মি, এ ৰশ্মি, গল তেৰি, এইজনী দিনে ৰাতি খালি বল বল বল।
এইটো ফল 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 এইটো ফল এইটো ডাইৰেক্ট মাৰিছে এইটো ফল ফল ৰান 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 গ'ল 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 এ দে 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 গ'ল বঢ়িয়া বঢ়িয়া আজি হাইঠা মাটিত পৰিল পৰিলে কি কথা কবলৈ আছে ডাইৰেক্ট কক চালে বেৰে কোবাই নাথাকিব হাতত কিতাপ দেখিছো যে সেইকাৰণেহে সুধিছো ঐ থাকিব নোৱাৰে নেকি তোমাৰ হাতত কিবা মেটছ কৰা নাই ঔৰি কি হলহে সেই মাইকী মানুহৰ হাতত ঝাৰু বাহনি হেতা তলীয়া এইবোৰহে ভাল লাগে নেকি এই বিশ্বায়ন যুগত মাইকী মানুহক ডমিনেট কৰি ৰাখিব নোৱাৰিব এতিয়া আমাৰ যুগ আহা মই তোমাৰ যুগতে থাকো আহা মোহন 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 আপুনি চাহ বহাই দিয়ক বনাই দে না আপুনি কলে গৈছে মই খেল চাব গৈছিলো কত চাবলৈ গৈছে চমদাহঁতৰ ঘৰত চমদা ঘৰত খেল পাতিছে চমদা ঘৰত নহয় ৰাছিয়াত আছে খেল ৰাছিয়াখন কত আছে ৰাছিয়াখন বহুত দূৰত আছে কথা কবলৈ আহিছে আপুনি ইমান দূৰত খেল চাই ৰাতিপুৱা মোৰ দোকান পাই গৈছে এ তেৰিকা তই বুজি নাপাৱ কিয় এ মোহন এ মোহন এ মোহন ৰশ্মি উঠা বোলো উঠা এ ৰশ্মি ৰশ্মি বেছি বুজিব নালাগে দে চাব লাগে আচ্ছা খেল হৈছে আছিয়া আছিয়া হৈছে বহুত দূৰত আপুনি ইমান দূৰত খেল চাবলৈ কেনেকে গলো বাচ্চা বা মূৰ্খটো মই চমদা ঘৰত টিভি দে চাইছো টিভি সেইটো কথা আগতে কব লাগিছে বাচ্চাদা আচ্ছা ইমান যে টুপনি খতি কৰি ইমান দেৰিলৈকে কিয় খেল চাই আছে ফুটবলটো বহুত নিচা অ উই ইমান নিচা নকৰিব মণিপুৰী গম পালে কিন্তু বহুত পিটিছে এই সেই নিচা নহয় নহয় অ এইটো মানে খেলা চোৱা নিচা আচ্ছা এতিয়া ৱৰ্ল্ডৰ চব মানুহে এই ৱৰ্ল্ড কাপ ফুটবলখন চোৱাত ব্যস্ত এমন মইও যদি ফুটবল খেলিব পাৰিলো হয় নহয় তেতিয়া কি হৈছে তেতিয়া গোটেই পৃথিৱীৰ মানুহে মোক চিনি পালে হয় মোৰ সন্মান বাঢ়িলে হয় টকা পইচা সকলো বহুত বাঢ়িলে অ ফুটবল খেলিলে মানে এইবিলাক চব পাইছে চব পাই যায় পইচা অ চাহ বনাই যা এৰা বন্ধু নতুন কামত যোগ দিলা নেকি কি নতুন কাম ঝাৰুত ধৰিলা যে কথাটো কি নাই এনেই অ বিয়া পাতিয়ে অৱস্থা হৈছে কি যে হ'ব নহয় লাগা লাগা শেষ
মান সন্মান সকলো শেষ। তুমি যাতে মোক ফুটবল এটা কিনি দিব নোৱাৰিছা, তুমি মোক কি মম কৈছা দোষী? ইয়াতকৈ তুমি মোক আৰু কি বস্তু কিনি দিছা? কি এইবিলাক? ৰশ্মি, কি কৰিছা তুমি এইবোৰ? এক্সাৰচাইজ। এয়া বন্ধ কৰা তোমাৰ এক্সাৰচাইজ। ৱাই, কিয় বন্ধ কৰিম? বডি পুৰা টাইট কৰিব লাগিব, তেতিয়াহে অপজিট পাৰ্টিক ডিফেন্স দিব পাৰিম। এইটো লোৱা। অ', জি দেখিছোঁ, গোটেইখন ধ্বংস কৰিবা তুমি। ইয়েছ, অপজিট পাৰ্টিক ধ্বংস কৰিব লাগিব, লাইক মেছি। ৰশ্মি, প্লিজ। জুচ কোট মোৰ, জুচ কোট। বনাই থৈছোঁ, খাই আগে যোৱা। কি কৈছা তুমি? আনি দিছোঁ। ফুটবলত হবলা 4-6 থাকে হা? কিয় হাঁহিছা? মই মা কৈছো, তুমি কিয় হাঁহিছা? তোক পাগলামি দেখি হাঁহিছো। মই পাগলামি কৈছো? কি পাগলামি কৈছো? এই ফুটবলৰ ড্ৰেছটো কিয় পিন্ধিছা? মই এটা ফুটবল খেলা লওঁ দিছি, চব পিন্ধি যে মোৰ বহুত নাম হৈছে। পালা, পাইছানে? অঁ, দুফপমান পাইছো। ইয়াৰ পিছত মোৰ নাম হৈছে, মোৰ লাভপনি গৈছে। নহয় তোমাৰ ফুটবলটোনো ক'ত? অ' দোষী, মই মানে ফুটবলটো নোহোৱাকৈ পৰা প্ৰেক্টিচটো কৰি লৈছোঁ। তাৰপিছত তুমি ফুটবল এটা কিনি দিলে মই কে আছিয়ালেহে যামগৈ আৰু। কোনে কিনি দিব? তুমি কিনি দিলে মই কে আছিয়ালেহে যামগৈ আৰু। মই? অঁ, আৰু মোৰ বেলেগ কাম নাই। নাই, ফুটবল এটা কিনি দিয়া, সৰু এটা দিলে হৈছে। ফুটবল এটা কিনি দিব নোৱাৰিছে, দুচি দুচি চিঞৰিব পাৰিছে, মই একে আছিয়ালেহে যামগৈ আৰু। তুমি যাতে মোক ফুটবল এটা কিনি দিব নোৱাৰিছে, তুমি মোক কি মম কৈছা দোষী? ইয়াতকৈ তুমি মোক আৰু কি বস্তু কিনি দিছা? কি এইবিলাক? ফুটবল খেলিছো। কোনখন দেশত হৈ খেলিছা? মানে এখন দেশৰ হৈ যদি খেলিছ, বেলেগ দেশে যে বেয়া পাইছে, অকণখন খেলিছে চব দেশৰ হৈ খেলি। ভাল কৰিছা, ভাল কৰিছা। বলটো ক, মোক বল এটা কিনি দেচোন। ঠিক আছে, তই ৱৰ্ল্ড কাপ খেলিবি, মই বল কিনি দিব লাগে। তই কিনি দিব নালাগিছে, তই টকা পাইছে ঢালেতে মই নিজে কিনিছোঁ। তেৰিকা দৰমাহে হনে অ মোৰ অকণমান লবিছে। মই যদি ৱৰ্ল্ড কাপ খেলি জিকি যাওঁ, তাৰপৰা মোক যিটো পইচা দিছে, মইতো 500 টকা থামাই দিম। দৰমাহে পইচা পোৱা নাই আৰু ৱৰ্ল্ড কাপৰ পইচা লাগে। পাল ল'ৰাটা যে ইমান কষ্ট কৰি দেশৰ কাৰণে খেলিবলৈ ওলাইছে, তহঁতে মোক হে পাতা কৰিব নোৱাৰিছে। তহঁতক বাকলি, ইমান যে আপুনি মন পুতি পঢ়ি আছে, কিবা বুজি পাইছেগেনে? নুবুজাৰ কাৰণ ইংলিছ, ইয়াত এ টু জেড ইংলিছত লিখা আছে। You mean to saying that I don't understand the English which are written on this file? ইয়াতকৈ মই আৰু কি প্ৰমাণ দিম ভাবি নাপাওঁ। মানে মই ইংলিছটো কেনেকৈ খেলিলে তহঁতে বিশ্বাস কৰিবি? আপোনাৰ ইংলিছৰ খেলা আৰু মোহনৰ ফুটবল খেলা একে কথাই আৰু।
ইয়াত মোহনৰ ফুটবল খেল কৰ পৰা আহিল হেৰাল আকৌ ৱৰ্ল্ড কাপ ফুটবলৰ জ্বৰ লাগি আছে নহয় বেহৰবাৰী আউটপোষ্ট বেহৰবাৰী আউটপোষ্ট সহযোগ কৰিলে প্ৰতিটো দিনৰ প্ৰস্তুতি পিক্স ফাৰ্ম বিস্কিট অলপ সোৱাদত হেঁপাহ নপলায় এই সোৱাদৰ ভাগ নহয় নতুন কুৰকুৰে মাল্টিগ্ৰেইন দাইল কৰ্ণ ৰাইজ আৰু ৰাগীৰ উপকাৰ সুস্বাদু মছলা আৰু বনৌষধিৰ সৈতে কুৰকুৰে খোল খাই যদি মাল্টিগ্ৰেইনো সুস্বাদু হৈ উঠে